श्री राम, जय श्री राम, जय जय श्री राम, जय श्री राम, सारे बोलो जय श्री राम, जय श्री राम, जय श्री राम। নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ। ৰামময় হৈ আছে সমগ্ৰ দেশ, যিহেতু মাজত মাত্ৰ এটা দিন বাকী, 22 জানুৱাৰী তাৰিখে ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব আৰু তাৰ বাবেই সকলোফালে আনন্দ দেখিবলৈ পোৱা গৈছে আৰু দেশৰ বিভিন্ন প্ৰান্তত প্ৰস্তুতি চলিছে প্ৰতিষ্ঠা দিৱস উদযাপনৰ বাবে। সমগ্ৰকৈ আমাৰ ৰাজ্যটো বিভিন্ন প্ৰান্তত উদযাপনৰ বাবে প্ৰতিষ্ঠা দিৱস পালনৰ বাবে প্ৰস্তুতি চলিছে। ঠিক সমান্তৰালকৈ মহানগৰীত দেখিবলৈ পোৱা গৈছে বজাৰত ৰাম জয় শ্ৰী ৰাম ফুলিত ফ্লেগ আৰু দুপাত্ৰ দেখিবলৈ পোৱা গৈছে বজাৰ। মই এই মুহূৰ্তত গণেশগুৰিত উপস্থিত আছোঁ, কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ। ইয়াতে উপলব্ধ হৈছে জয় শ্ৰী ৰাম ফুলিত ফ্লেগ আৰু দুপাত্ৰ। বিক্ৰেতাসকলৰ সৈতে কিছু কথা পাতিম আৰু গ্ৰাহকৰ সৈতেও কিছু কথা পাতিবলৈ চেষ্টা কৰিম, জনসাধাৰণৰ মতামত ল'বলৈও চেষ্টা কৰিম। এতিয়া দেশৰ চুকে কোণে জয় শ্ৰীৰাম ধ্বনি মুখৰিত হোৱা পৰিলক্ষিত হৈছে। মই বিক্ৰেতাসকলৰ সৈতে কথা পাতিম, কিমান দামত তেওঁলোকে বিক্ৰী কৰি আছে। দাদা কেনেকৈ দিছে ফ্লেগবিলাক? ফ্লেগবিলাকৰ দাম বেলেগ বেলেগ আছে, 50ৰ পৰা ষ্টাৰ্টিং আছে, 550 লৈ আছে। আৰু দুপাত্ৰ দেখিছোঁ কিমান? দুপাত্ৰটো 80 টকা, 100 টকা, 120 টকা, 20 টকা। আৰু কেনেকুৱা বজাৰ? বজাৰ আজি আমি দোকান লগাইছোঁ। আজি লগাইছে? ক'ৰ পৰা আনিছে এইবিলাক? মই এইটো ফেঞ্চি বজাৰৰ পৰা আনিছোঁ। ফেঞ্চি বজাৰ? দাদা আপুনি ফ্লেগ ল'ব? কি ক'লে? কি ল'ব? এয়া ৰাম মন্দিৰ উদ্বোধনৰ কাৰণে ফ্লেগ লৈ আছোঁ। তো আমাৰ মই য'ত থাকোঁ তাৰে আশে পাশে নামঘৰ আছে, নামঘৰৰ চাৰিওফালে আৰু মোৰ ঘৰৰ বান্দিত কেইটা সম্ভৱত তো লগাৰ এটা মানে উৎসাহ আৰু এইটো সকলোৱে লগাই আছে, নিজৰ মন লগাই আছোঁ। তো এইটো বহুত আন্দোলন কৰি কিনে বহুত মানুহে বলিদান দি কিনে তাৰপিছত এইটো পাই আছে। তো আজি যিটো সোমবাৰে আপোনাৰ 22 তাৰিখে যিটো, এইটো এটা বহুত ভাল সময়, বহুত মানে আপোনাৰ দুৰ্লভ সময় যিটো মানে ধৰক সকলোৱে নাপায়, আমি পাই আছোঁ। সেইটো হিচাপত মানে নিয়ম চিয়ম পালন কৰি মণ্ডে কো শ্ৰীৰাম প্ৰভু কা জো প্ৰাণ প্ৰস্থান হে অযোধ্যা মে উ সিলসিলে মে মই ইয়াৰ পৰা মাৰ্কেটিং কৰিবলৈ কে লিয়ে আয়া হওঁ। আৰু মই নংপো চে আয়া হওঁ, মেঘালয় চে। হম লোক ওহা বহুত মাইনরিটি মে হিবি হম লোক এই প্রাণ প্রতিষ্ঠা কে যে সমারোহ হ্যাঁ বহুত ধুমধাম সে মনা রে হম লোক মিলকে, সব হিন্দু লোক, সবই সনাতনী। ওপর আমারা শ্রীরাম প্রভু কাজ মন্দির হ্যাঁ, উস মন্দির সজানে কে লিয়ে, উস দিনকে পূজা পাঠ কে লিয়ে, আর সবই জিতনে ভি আমারে সনাতনী ভাইও হ্যাঁ, সবুক হম লোকনে বুলাযা হ্যাঁ। সুবহ সে পূজা হ্যাঁ, দোপহর মে হম লোক কাজ স্ক্রিন, লাইভ স্ক্রিন হম লোক দিখায়েঙ্গে অযোধ্যা সে প্রোগ্রাম। और उसके बाद प्रोग्राम के बाद भंडारा चलेगा, फिर शाम में कीर्तन है, फिर शाम में हम लोग LED लाइट से पूरे श्री राम प्रभु का मंदिर को उज्ज्वलित करेंगे उस दिन। और ये उत्सव जो 500 साल बाद आया है हमारे दिनों हमारे ज़िंदगी में, हम लोग बहुत ही खुशनसीब है जो हमारे ज़िंदगी में ऐसा अवसर आया है 500 साल के बाद, जो हम श्री राम प्रभु के प्राण प्रतिष्ठा को साक्षी हो रहे हैं। बहुत बहुत धन्यवाद। এইদৰে দেখিবলৈ পোৱা গৈছে মেঘালয়ৰ পৰা এওঁলোক আহিছে, মেঘালয়ৰ পৰা গণেশগুৰিত এইদৰে বজাৰ কৰা পৰিলক্ষিত হৈছে। যিহেতু 22 তাৰিখে ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব, ঐতিহাসিক দিন, সকলোৰে মাজত এতিয়া আনন্দ দেখিবলৈ পোৱা গৈছে। দেশৰ চুকে কোণে এতিয়া জয় শ্ৰীৰাম ধ্বনি মুখৰিত হৈ থকা পৰিলক্ষিত হৈছে। এতিয়া গণেশগুৰি বজাৰতো দেখিবলৈ পোৱা গৈছে এইদৰে জয় শ্ৰীৰাম ফুলিত ফ্লেগ আৰু দুপাত্ৰ দেখিবলৈ পোৱা গৈছে। বিভিন্ন সামগ্ৰী উপলব্ধ হৈছে এতিয়া বজাৰত, এইদৰে সকলোৱে এতিয়া প্ৰস্তুতি চলাইছে। কি ক'ব জয় শ্ৰীৰাম? 22 তাৰিখে প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব, সকলোৰে মাজত আনন্দ, কি ক'ব আপুনি? সবৰে ভাল লাগিছে, ৰাম মন্দিৰটো হৈছে ইমান বছৰৰ পিছত য'ত হ'ব লাগিছিলে, ভাল। ক'ৰ পৰা আহিছে? মই ইয়াতে হাতীগাঁও। দাদা দুপাত্ৰ আছে? ৰাম মন্দিৰ বনাইছে, ভাল লাগিছে বহুত। অযোধ্যাত আমার রামচন্দ্র জন্ম হয়েছিল, সেই অযোধ্যাতে রাম মন্দির হয়েছে, এটা খুব ভাল লাগছে। আর এইদরে দেশের চুকে কোণে জয় শ্রীরামর ধ্বনি দেখিলে পাওয়া গেছে, জয় শ্রীরাম ধ্বনিরে মুখরিত হয়ে পড়েছে দেশের ভিন্ন প্রান্ত। আর আজি দিনট মানে গুয়াহাটির বজারের কিছু দৃশ্যাংশ দেখালো গণেশগুড়ির বজারত। এইদরে গণেশগুড়ির বজারত জয় শ্রীরাম ফুলিত ফ্লেগ দেখিলে পাওয়া গেছে, দুপাত্ৰ দেখিলে পাওয়া গেছে, গ্রাহকের ভিড় এইদরে দেখিলে পাওয়া গেছে। যেহেতু 22 জানুয়ারি তারিখে বহু অপেক্ষার অন্তত রাম মন্দিরত প্রাণ প্রতিষ্ঠা করা হব, তারবে সকলের মাজত আনন্দ দেখিলে পাওয়া গেছে।